Hello everyone, hokolu keta notun video loi punor swagatam janaisu. Akha korisu apnalok hokolu bhale ase aru kukhale ase. Muru bhale aji video tu ratipoy arambho korisu. Aru dekhise bahir telake puhor huai nai aru mur kam ban kori itimothe hek hoi goise. Aji moi apnalokor logot share koribole loisu mur Home alone video. Mane aji moi ghorot ekebare okole thakim. Eya papa beti duita goise office le. Aru aji hekane pahi katipa thwar duty to lagi gol papare. Aru tarpisot moi aji ghorot bhabisu fully relax korim kino korim aji gute din tu karon pahi jehetu ghuri ahi paunte tai 4:30 baje aru etia homoy hoise 7:30. আসাই হাতটা নহয় অ্যাকচুয়ালি 7:15 হইছে আর হ্যাঁ বাই বাই লাভ কিস আর পাহিক বাই কবলে যাওতে ভাবিলো যে কালি রাতি যিখিনি কাপড় ধুবলে দিঠু আছে হেখিনি লৈ যাও লন্ড্রি রুমৰ পৰা আৰু হুকাউতে সময় লাগিব আজি নাজানো ৰদটো লাবনে নাই কিন্তু দুই তিন দিনৰ পৰাটো ধুনিয়া বতৰ কৰি আছে বাহিৰত এ কাৰণে ৰাতি কাপোৰ খিন্ধু দিও আৰু দিনৰ ধুনিয়াকে ৰদ পৰি হুকাই যায় আৰু হয় মই ভবা নিছনাগে আজিও দেখিছে বাহিৰত অকন অকন ৰদ উলাউন কৰি উলাও উলাও কৰিছে আৰু এতিয়া সময় হল 8টা এতিয়া লাহেকে খিৰিকি পৰ্দাবোৰ খুলি দিওঁ আৰু অকণমান মই খিৰিকিখনো খুলি দিম কাৰণ বাহিৰৰ হাৱাটো ৰাতিপুৱা সময়ত সোমাব লাগে ঘৰৰ ভিতৰত এতিয়া মোৰ ফ্ৰেছ লাগে আৰু এবাৰ মই নিজৰ কাৰণে ব্ৰেকফাষ্ট কৰিব লৈছোঁ মানে ৰাতিপুৱা সেই যে মই উঠিলোঁ 5টা বজাত আৰু তাৰ পৰা 8টা বজালৈকে মোৰ মানে উশাহটো বাহিৰে আৰু বেলেগ একো বস্তু খাবলৈ কৰিবলৈও সময় নাথাকে অকল মই ৰাতিপুৱা পানী এগিলাচ খাইছিলোঁ আৰু তাৰপিছত দুইজনকে মই ব্ৰেকফাষ্ট বনাই ৰাতিপুৱা টিফিন বনাই পঠিয়ালোঁ এতিয়া নিজৰ কাৰণে ভাবিছোঁ এটা মই ছেণ্ডউইচ কৰি লওঁ তাৰ কাৰণে একেবাৰে চিম্পল মই দুটা ব্ৰেড শ্লাইচ লৈছোঁ তাৰপিছত এটা ছাইডত মোৰ অকণমানটো কিবা ফ্লেভাৰ্ড মেয়নিজ আছিলে সেইটো দিছোঁ আৰু ইটো ছাইডত মই দিম অলপমান কেটচআপ তাৰপিছত মই দিছোঁ অলপমান মোৰ লেটুছ আছিলে এইখিনি হৈ গ'ল এসপ্তাহৰ বেছি হৈ গ'ল সেইকাৰণে মই বোলো খাই পেলাওঁ এইখিনি ভাল লাগে ছেণ্ডউইচত সেয়া মই অলপমান কাটি থোৱা লেটাছ দি দিলোঁ আৰু তাৰপিছত এইফালে যিটো মই অমলেট বনাইছিলোঁ সেইটো ইয়াত দি দিলোঁ আৰু তাৰপিছত মই দুইটা ছাইডে অলপমান বাটাৰ লগাই হেকি ল'ম আৰু ইয়াত ধুনীয়াকৈ মোৰ একদম তেজপাত দি উতলাই উতলাই থকা একাপ ধুনীয়া চাহ ৰাতিপুৱা মই নিজৰ কাৰণে বনাই লৈছোঁ স্পেচিয়েল ৰাতিপুৱাৰ চাহকাপ ভাল হ'লে ভাল লাগে আৰু এইফালে মই মোৰ যিটো ছেণ্ডউইচ সেইটো বাটাৰ দি মই টোষ্ট কৰি আছোঁ আৰু এই মোৰ ব্ৰেকফাষ্ট হৈ গ'ল ৰেডি ছেণ্ডউইচ একাপ চাহ আৰু এইফালে বাহিৰৰ ছাইডৰ মানে যিমান যিবোৰ আছে অৱস্থা সেইবোৰ মই এতিয়া নাচাওঁ এতিয়া প্ৰথমতে পেটটো পূজা কৰি লওঁ আৰু তাৰপিছতহে বাকীবোৰ কাম দেখা যাব আজি দিনটোৰ প্ৰথম কামৰ আৰম্ভণি কৰি দিছোঁ কাপোৰ মেলাৰ পৰাই বাহিৰত বহুত বতাহ মাৰি আছে সেইকাৰণে বাহিৰত নিদি কাপোৰখিনি মই ভিতৰতে দিছোঁ কাৰণ ভিতৰত ৰ'দটো ধুনীয়াকৈ সোমাই থাকে আমাৰ এই ৰুমটোত আৰু বতাহটো নালাগে কাৰণে গৰম গৰম হৈ থাকে ৰুমটো সেইকাৰণে ভাল কাপোৰখিনি মানে ধুনীয়াকৈ শুকাই যায় কাপোৰ কানি মেলি হৈ যোৱাৰ পাছত আহিলোঁ মই বেডৰুমত ইয়াতো আহি প্ৰথমতে মই খিৰিকীৰ পৰ্দাবোৰ খুলি দিলোঁ তাৰপিছত অকণমান খিৰিকীখন খুলি দিলোঁ যাতে এয়াৰ চাৰ্কুলেশ্যনটো হৈ থাকে মানে ভিতৰৰ হাৱা বাহিৰৰ হাৱা অহা যোৱা কৰিব পাৰে আৰু ৰাতিপুৱা পাহিয়ে উঠাৰ পাছতে বিচনা যেনেকৈ আছিলে তেনেকৈয়ে আছে মইতো সময় পোৱাই নাছিলোঁ এতিয়া ফ্ৰী হৈছোঁহে যিহেতু সেইকাৰণে প্ৰথমতেতো মই গোটেই বিচনাখন ঠিক কৰি ল'ম আজি ৰাতিপুৱা মই ভাবিছিলোঁ যে ঘৰ যেতিয়া খালী হৈ যাব মই আৰামছে তাহাঁতি যোৱাৰ পাছত দুঘণ্টামান শুম কিন্তু পাছত মই ভাবিলোঁ যে নাই আজি যিহেতু নহ'ব তেনেকৈ কৰিলে সিহঁতি নাথাকোঁতে মই কমচে কম শান্তিৰে মানে মই মোৰ কামখিনি কৰি ল'ম যিহেতু ঘৰত মানুহ থাকিলে মানে তাহাঁতি দুটা থাকিলে মানে মোৰ বহুত দিগদাৰ হৈ যায় কামবোৰ কৰিবৰ কাৰণে ইফালে মাতি থাকিব সিফালে এইটো কাম সিফালে এইটো কাম সেইকাৰণে মই একেবাৰে শান্তিত বুলি ভাবিলোঁ নিজৰ কামখিনি কৰি লওঁ
এইবাৰ আকৌ আহিলোঁ মই পাকঘৰলৈ। প্ৰথমতেতো মই যিবোৰ মেয়নিজ, কেটচআপ আৰু লেটাচ আছিলে সেইখিনি গোটেইখিনি মই আকৌ ফ্ৰিজত থৈ দিম। তাৰপিছতে ফ্ৰুট বাস্কেট আছিলে, সেইটো পাহিক ফ্ৰুট দিয়াৰ পিছত মই তাতেই থৈ দিছিলোঁ, সেইটো মই উঠাই আকৌ ফ্ৰিজত ভৰাই দিম। আৰু তাৰপিছত যিবোৰ টেমা আছিলে কালি ৰাতি ধোৱা পাহিৰ টিফিন, আৰু এইখিনি কালি ৰাতি কাটি থোৱা আছিলে ব্ৰকলি, ইয়াত মই ড্ৰেইন হ'বৰ কাৰণে ৰাখি থৈছিলোঁ, সেইখিনিও মানে এতিয়া মই এটা সৰু বাটিত ভৰাই ফ্ৰিজত থৈ দিম। আৰু তাৰপিছত এজ ইউজুৱেল কালি ৰাতিৰ যিখিনি ধোৱা বাচন আছিলে সেইখিনি মই আগৰ নিজৰ নিজৰ ঠাইত থৈ দিম, আৰু তাৰপাছত যিখিনি ধুব লগা আছে সেইখিনি গোটেইখিনি চিংকত থৈ দিম। আৰু আজি এটা কথা আপোনালোকক কওঁ বুলি ভাবিছোঁ, এইটো যিটো এনেকুৱা কিছুমান আমি বাস্কেট ব্যৱহাৰ কৰোঁ বাচনবোৰ মানে ধুই থবৰ কাৰণে, আৰু এইটো মানে যদি ৰেগুলাৰলি চাফা কৰা নহয় তেতিয়া তলত মানে কিছুমান কলা কলা লেতেৰা জমা হৈ যায় পানীৰ পৰা, সেইটো কাৰণতে এইটো মাজে সময়ে চাফা কৰি থাকিব লাগে। আৰু এইটো বস্তু যিহেতু আমি ডেইলি ইউজ কৰোঁ সেইকাৰণে মই ভাবোঁ যে এজ এ হাইজিন হিচাপে আৰু আমাৰ নিজৰ ভালৰ কাৰণে আমি এইকেইটা বস্তু মানে চাফা কৰি থাকিব লাগে। আজি যিহেতু বাস্কেটটো আঁতৰাই ধুইছোঁ সেইকাৰণে মই ভাবিলোঁ যে বাস্কেট থোৱাৰ যিডোখৰ জেগা সেইডোখৰো একেলগে লগে মানে ঘঁহি চাফা কৰিয়ে দিওঁ, যিহেতু বাস্কেটটো সদায় তাতে থোৱা হয় আৰু সেইডোখৰ জেগা মানে প্ৰায় মোচা নহয়, তলত পানী তেনেকৈ কেতিয়াবা জমা হৈ যায় আৰু ধূলি চুলিও কেতিয়াবা অলপ জমা হৈ যায়। সেইকাৰণে ভাবিলোঁ যে আজি চান্স পাওঁতে মানে গোটেইবোৰ চুকুন মোহাৰি ভালকৈ চাফাটো কৰি দিওঁ, ঠাইডোখৰো ভালকৈ ঘঁহি ধুই আকৌ শুকান কাপোৰে মচি মই চাফা কৰি দিলোঁ। আৰু তাৰপিছত বাস্কেটটো মই ভালকৈ ঘঁহি ধুলোঁ, তাৰপিছত শুকান কাপোৰ এখন মচি ড্ৰাই কৰি দিলোঁ, আৰু তাৰপিছত এতিয়া মোৰ ৰাতিপুৱা যিবোৰ বাচন আছিলে সেইবোৰ ধুই ধুই মই আকৌ এতিয়া বাস্কেটটো ইউজ কৰিম। ৰাতিপুৱাৰ সকলো বাচন সমাপ্ত হৈ গ'ল, কিন্তু চিংকটো দেখি লাগিলে যে নাই চিংকটো আজিনো কিয় এৰি দিওঁ, যদি কৰিছোঁ যেতিয়া সকলোখিনি আজি এবাৰ আকৌ ভালকৈ চাফা কৰি দিওঁ। মই প্ৰায় মানে দিনটোত এবাৰমান হ'লেও চিংকটো মই সদায় ধুই চাফা কৰোঁৱেই, কিন্তু আজি ভাবিলোঁ যে আজি যিহেতু চাফাই অভিযানেই হৈছেগৈ আৰু মোৰ ৰেষ্ট কৰিম বুলি ভাবি শেষত গৈ চাফাইহে কৰিব লগা হৈছে, সেইকাৰণে বোলো আজি গোটেইবোৰ মানে চুকুন ভালকৈ ঘঁহি পিহি চাফা কৰি দিওঁ। এইফালে জানেনে চিংকফালে মই ঘঁহি পিহি চাফা কৰি থাকোঁতে মোক ছেল্ফখনে মাত লগালে নহয়, বোলে পল্লৱী মোকো অলপ চাফা কৰি দিয়া আজি ভালকৈ। সেইকাৰণে বোলো ঠিক আছে আজি আছে সদায়তো কৰোঁৱেই বোলো আজিও কৰোঁ, কাৰণ যিহেতু আজি ৰাতিপুৱাই খানা বনোৱাৰ পাছতে টিফিন বনোৱাৰ পাছতে এতিয়ালৈকে মোৰ চাফা কৰিব সময় হোৱা নাছিলে, সেইকাৰণে এতিয়া মই কুকটপটো আৰু ছেল্ফখনো আকৌ এবাৰ ধুনীয়াকৈ চাফা কৰি দিম। কালি কেইটামান মগু মাহ তিয়াইছিলোঁ গোটা মগু গজালি ওলাবৰ কাৰণে, সেইকেইটা আজি আকৌ এবাৰ ধুই মেলি মই পানীখিনি পেলাই দিম আৰু কাউণ্টাৰ টপতে ৰাখি থ'ম, তেতিয়া ইহঁতি সোনকালে মানে ৰুম টেম্পাৰেচাৰ থাকিলে গজালি ওলাব। আৰু গজালি মোৰ যিটো স্প্ৰাউটছ হয় এইটো বহুত হেল্ডি হয়, ইয়াত ভিটামিন কে থাকে, চি থাকে আৰু ইমিউনিটি ছিষ্টেমৰ কাৰণে বহুত ভাল, আৰু ইয়াৰ বহুত কিবাকিবি বেনিফিটছ আছে, আপোনালোকে প্লিজ এবাৰ গুগলত চাই ল'ব। আৰু তাৰপাছতে মই ঘৰ সাৰি মুচি লৈছোঁ, আজি একদম গোটেই বস্তুবোৰ মানে আঁতৰাই ধুনীয়াকৈ চাফা কৰি লৈছোঁ ঘৰটো। হেল্ল' এভৰিওৱান, এতিয়া মোৰ ৰাতিপুৱা মৰ্ণিঙতে গোটেই কামখিনি সমাপ্ত, মানে চাফা চিকুণ কৰা চব ঘৰ একদম আজি জকমকাই দিলোঁ, মানে একদম চিকমিকাই দিলোঁ আৰু আজি ঘৰটো একদম চাফা কৰি, কাৰণ যিহেতু অকলে, কাৰণ অকলে থাকিলে কাম কৰিবলৈ ভাল লাগে। আৰু এতিয়া মই ৰেডি যাওঁ এফালে লগৰ এজনীৰ লগত, আৰু উপলক্ষণ যাওঁ মোৰ লগত। এতিয়া মই গৈ আছোঁ এজনী লগৰ ঘৰত আৰু তাইৰ লগত আমি দুইজনীয়ে যাম এতিয়া বজাৰ কৰিবৰ কাৰণে, মানে একচুৱেলি মই ভাবি আছিলোঁ যে বোলো আজি লগ ধৰিম, কাৰণ যিহেতু অকলে থাকিলে মানে বজাৰ চজাৰ কৰিবলৈ ভাল হয়, আৰু কিন্তু মই কৰাৰ আগতে তাই মোক ফোন কৰি দিলে আৰু কৈছে যে ব'লা বজাৰ যাওঁ, বস্তু ঠিক আছে ব'লা, মইতো ভাবিয়ে আছিলোঁ বোলো, আৰু তাকে কাম বন সম্পূৰ্ণ কৰি এতিয়া আহিলোঁ, তাইও কাম বন সম্পূৰ্ণ কৰিলে আৰু তাৰপিছত গৈ আছোঁ। আজি বতৰটো ধুনীয়া, একদম ৰ'দ দেখিছে আপোনালোকে,
আৰু ঠাণ্ডা ইমান নাই, মানে জেকেটটো পিন্ধা নাই মই আজি, আৰু গৈ আছোঁ তেন্তে বলক বজাৰ লগ পাম। বজাৰৰ পৰা ঘূৰি আহি ঘৰ পালোহি। বৰ কোনো বিশেষ বজাৰ কৰা নাই, বাহিৰে গৰম কাপোৰ দুটামান বজাৰ কৰা হ'ল আৰু আহিয়ে ফ্ৰুটছ খাইছোঁ। ইয়াত আছে মোৰ প্লাম, নাচপতি আছিলে পাহিক টিফিনত দিয়া, তাৰে দুখৰমান বাকী আৰু আঙৰ দুটামান। আৰু তাৰপাছতে মই লাঞ্চ ৰেডি কৰিছোঁ। আজি বনাইছোঁ মই বন্ধাকবি মিক্স ভেজিটেবল, ইয়াত গাজৰ, মটৰ, আলু আৰু বন্ধাকবি সকলোখিনি আছে আৰু কেপচিকামো দাইল, আৰু সেইফালে হৈ আছে মোৰ ভাত। আবেলিলৈকে মোৰ ৰাতিপুৱা যিখিনি ধুই কাপোৰ মেলিছিলোঁ সেইখিনি শুকাই গ'ল আৰু এতিয়া মই জাপিবলৈ আৰম্ভ কৰিছোঁ। আৰু মই দুটা কাম মানে কেতিয়াও পেলাই থ'বলৈ বেয়া পাওঁ, এটা হৈছে খোৱা বাচন আৰু এটা হৈছে ধোৱাৰ পাছত মানে শুকোৱাৰ পিছত কাপোৰ ক্ষীণ নজবাকৈ থোৱা। এই যে কয় সকলোৰে ঘৰত মানে এনেকুৱা এখন চকী থাকে যিখনত মানে এনেকুৱা জাপিবলৈ এলাহ হোৱা কাপোৰখিনি থৈ দিয়া হয়, কিন্তু মই মানে একেবাৰে ডাঠি ক'ব পাৰোঁ যে মোৰ ঘৰত সেনেকুৱা কোনো এটা চুক নাই আৰু চকী নাই য'ত মানে মই কাপোৰ দমাই থৈ দিওঁ। মই সদায় লগালগ মানে কাপোৰখিনি জাপি যাওঁ আৰু জেগাই জেগাই থৈ যাওঁ। আৰু আজি ভাবিছোঁ এটা মোজাৰ ট্ৰিক্স আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এইটোত হৈছে এনেকৈ মোজা যদি আপোনালোকে ইপাতৰ ভিতৰত সিপাত ভৰাই থৈ দিয়ে তেতিয়া আপোনালোকৰ ইপাত বিচাৰিবলৈ কেতিয়াও অসুবিধা নহয়। নহ'লে কি হয়, মোজাবোৰ মানে আমি যেতিয়া ক'ৰবাত থওঁ এপাত ক'ৰবাত থাকেগৈ আৰু এপাত থাকে সৌ ক'ৰবাত, নহয় জানো, বিচাৰি পাবলৈ বহুত দিগদাৰ। আৰু এনেকৈ যদি আপোনালোকে এপাতৰ ভিতৰত ইপাত ভৰাই ৰাখে তেন্তে লগালগ দুইপাত মোজা আপোনালোকে একে ঠাইতে একেলগতে সদায় পাব। ইয়াত লাহেকৈ ঠাণ্ডাটো আহিব আৰম্ভ কৰিলে আৰু সেইকাৰণে ভাবিলোঁ যে পাহিৰ মানে যিমান গৰম দিনৰ কাপোৰ আছে যেনেকৈ ধৰক শ্বৰ্ট শ্লিভৰ টি শ্বাৰ্টছবোৰ, পেণ্টছবোৰ কটনৰ, সেইবোৰ ভৰাই থৈ দিওঁ আৰু যিবোৰ তাই ঠাণ্ডা কাপোৰ আছে সেইবোৰ বাহিৰত উলিয়াই থৈ দিম। মই ভাবিছোঁ কিছুমান ফুল টি শ্বাৰ্ট বাহিৰতে ৰাখি থওঁ নেকি, কাৰণ কেতিয়াবা পটককৈ দৰকাৰ হৈ যায়। আৰু এইটো যিটো টি শ্বাৰ্ট মই জাপি আছোঁ এইটো মোৰ মানে বিৰাটেই ভাল লাগে। ইয়াত যিটো মানে বগা আৰু লাইট কালাৰৰ পিংক আছে, ৰেড আছে আৰু ব্লু স্পটছ আছে, সেইকেইটা মানে বহুত বেছি কিউট লাগে। আৰু পাহিৰ লগতে মই নিজৰ ৱাৰ্ডৰোবটো চফা কৰি ল'লোঁ। এইখিনি পাহি গোটেইখিনি তাই গৰম পেণ্ট আৰু এইফালে তলত দিছোঁ কটনৰ টি শ্বাৰ্ট, ওপৰত আছে ৱাৰ্ম টি শ্বাৰ্ট আৰু এইখিনি ধুনীয়াকৈ ছেট কৰি দিলোঁ। এইটো তাইৰ ফেভৰেট পাজামা আৰু এইখিনি তাইৰ হেড বেণ্ড আৰু কেপ হেট আছে। আৰু এই তলত এইখিনি মোৰ এটা ছাইডত টি শ্বাৰ্ট দুটামান ৰাখি মই থৈছোঁ আৰু এইফালে মোৰ ডেনিম আৰু উলেন পেণ্টছবোৰ আৰু এইখিনি স্কাৰ্ফ, এইকেইটা মোৰ জিম ড্ৰেছ। আৰু এইফালে আছে মই এইফালে গোটেইখিনি হেঙাৰত মানে যিবোৰ আমাৰ উলেন্স আছিলে গোটেইখিনি হেং কৰি দিলোঁ। পাহিৰো আছে, মোৰো আছে গোটেইখিনি গৰম জেকেট, পাতলা জেকেট আৰু এনেই চুইট শ্বাৰ্ট, চুৱেটাৰছ চব ইয়াতে ধুনীয়াকৈ মই হেং কৰি দিলোঁ যাতে মানে পটককৈ ল'বৰ কাৰণে সুবিধা হয়। এতিয়া গৈ আছোঁ মই পাহিক আনিবৰ কাৰণে। চাওঁতে চাওঁতে দিনটো কেনেকৈ পাৰ হৈ গ'ল গমেই নাপালোঁ। ইমান সোনকালে অকলে থাকিম, ৰিলেক্স কৰিম বুলি ভবা মানে পিছত উল্টা পুল্টা কিবাকিবি সেই হ'লগৈ মোৰ দিনটো আজি গৈ। আৰু এতিয়া আহিলে পাহিক লৈ মই আহিলোঁ ঘৰলৈ, তাৰপিছত তাইৰ লাঞ্চ বেগ, লাঞ্চ বক্স ওলাইছোঁ, তাইৰ টেব ওলাইছোঁ আৰু সুধিছোঁ কি কিনো কৰিলে। তাৰপিছত আজি বোলে ক্লাছত কিছুমান ফান য়োগা প'জেছ শিকালে আৰু এইবোৰে এতিয়া দেখুৱাই আছে পাহিয়ে মোক, য়োগা কৰালে বোলে আজি ৰাতিপুৱা।
আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। আপোনালোকে মোক কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব, আৰু নতুনসকলে প্লিজ মোক এবাৰ ছাবস্ক্ৰাইব কৰি দিব। মই অন্য এটা দিনত আকৌ এটা নতুন ভিডিঅ' লৈ আহিম। তেতিয়ালৈকে সকলো সুস্থ থাকক আৰু হাঁহি ফুটৰে থাকক। বাই বাই।